ভ্ৰাম্যমান জগতৰ আন এগৰাকী মহিৰুহৰ মহাপ্ৰস্থান। ভ্ৰাম্যমানৰ সংগীত পৰিচালক হিচাপে পৰিচিত সংগীতজ্ঞ দশৰথ দাসে চিৰবিদায় মাগিলে। নিশা 12:35 বৰপেটা মেডিকেল কলেজ হাস্পাতালত শেষ নিশ্বাস ত্যাগ কৰে অপাৰ সাংগীতিক প্ৰতিভাৰ অধিকাৰী শিল্পীগৰাকীয়ে। যিগৰাকী ব্যক্তিৰ সান্নিধ্যত আমি বহু কথা শিকিছোঁ, বহুত ধৰণৰ আমি কৌশল আয়ত্ত কৰিছোঁ, আৰু দশৰথ দাৰ যিখিনি কৰ্মৰাজি আছিল এই কৰ্মৰাজি বিশেষকৈ ভ্ৰাম্যমান থিয়েটাৰৰ নতুন গতি প্ৰদানৰ ক্ষেত্ৰত দশৰথ দাৰ এক বিশেষ মানে পাৰদৰ্শিতা আছিল, যিটো পাৰদৰ্শিতা এতিয়ালৈকে কোনো পাৰ কৰিব পৰা নাই। এতিয়ালৈকে তেওঁ সেই পাৰদৰ্শিতাৰ লগত কোনো একো মানে তুলনা নহয়। বিগত কিছুদিন ধৰি শ্বাস প্ৰশ্বাসজনিত ৰোগত ভুগি আছিল ভ্ৰাম্যমান থিয়েটাৰৰ সংগীতক এক অন্য মাত্ৰা প্ৰদান কৰা তথা ভ্ৰাম্যমান থিয়েটাৰ জগতৰ দ্বিতীয়গৰাকী কণ্ঠশিল্পী দশৰথ দাসে। সংগীত শিল্পীগৰাকীৰ দেহাৱসানৰ খবৰে মৰ্মাহত কৰি তুলিছে সমগ্ৰ ভ্ৰাম্যমান জগতখনকে। তেওঁ বাদ্যযন্ত্ৰ একো নজনা একো নাছিলে, চবখিনি চবেই জানে, চবখিনিয়ে হেৰি শিকাইছিলে। তাৰপিছতে নিজে গান লিখিছিলে, নিজে সুৰ কৰিছিলে, তাৰপিছত নিজে কিতাপ লিখিছে, বহুত বহুত হেৰি এই আলোচনীটো তেওঁৰ গল্প ওলাইছিলে। আজি হঠাৎ তেওঁৰ এই খবৰটো পাই মৰ্মাহত হৈছোঁ। ভ্ৰাম্যমানৰ লগতে আৰু চলচ্চিত্ৰ জগততো সংগীতেৰে চিৰযুগমীয়া চিহ্ন ৰাখি থৈ গৈছে সৈনিক শিল্পী ব্ৰজনাথ শৰ্মা বঁটাপ্ৰাপক সংগীতজ্ঞ দশৰথ দাসে। সংগীতৰ ক্ষেত্ৰখনত দি যোৱা অৱদানৰ বাবে অসম সৌৰভ বঁটাৰে সন্মানিত হৈছিল প্ৰয়াত দশৰথ দাস। দশৰথ দাসৰ মৃত্যুৰ খবৰ পোৱাৰ পাছতে বাক্সাৰ আঙুলিয়াস্থিত ঘৰখনত নশ্বৰ দেহৰ শেষ শ্ৰদ্ধা জনাবলৈ ভিৰ কৰিছে বহু গুণমুগ্ধই। দশৰথ দাসৰ সংগীত সকলোৱে আদিবাসী শুনিছে। এইগৰাকী ব্যক্তিয়ে ৰঘুনাথ শৰ্মা এটাও পাইছিলে এটা সময়ত, আৰু এইগৰাকী এতিয়াও জীৱনজোৰা সাধনাৰে তেওঁ কাম কৰি আছে। গতিকে এইগৰাকী ব্যক্তি আমাৰ মাজত নোহোৱা হোৱাৰ কাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া গভীৰ শোক প্ৰকাশ কৰিছোঁ। মই নিজে ইয়াৰে স্থানীয় বিধায়ক বা স্থানীয় মন্ত্ৰী হিচাপে গভীৰ শোক প্ৰকাশ কৰিছোঁ। আৰু যোৱাকালি যেতিয়া মেডিকেলত নিছিলে সেই তেতিয়াও মই কণ্টেক্টত আছিলোঁ। চন্দ্ৰাও চন্দ্ৰাৱলী শীৰ্ষক গীতেৰে জনপ্ৰিয়তাৰ শিখৰ চোৱা দশৰথ দাসে জীৱনৰ অন্তিম সময়লৈ কৰি গৈছিল সংগীত চৰ্চা। বিশিষ্ট সংগীতজ্ঞগৰাকীৰ মৃত্যুত ম্ৰিয়মাণ হৈ পৰিছে ৰাজ্যৰ সমগ্ৰ সাংস্কৃতিক জগতখন। ধ্ৰুৱজ্যোতি তালুকদাৰ আৰু মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।